নমস্কাৰ জব প্ৰিপেৰেশ্যন আছাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত দুহেজাৰ বিছ চনত এ পি এছ চিয়ে ট্ৰেন্সফৰমেশ্যন এণ্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ ৰিচাৰ্চ এচিষ্টেণ্ট পদটোৰ বাবে অনুষ্ঠিত কৰা পৰীক্ষাৰ প্ৰশ্ন কাকতখন আলোচনা কৰিম লগতে সেই প্ৰশ্নসমূহৰ লগত জড়িত আনুষংগিক বিষয়সমূহ যিসমূহ পৰীক্ষাত অহাৰ সম্ভাৱনা আছে বা আমি এনেও জানি থ'ব লাগে তেনে বিষয়সমূহ ইয়াত আলোচনা কৰিবলৈ চেষ্টা কৰিম আৰু যিসকল ভিউৱাৰ্চে আজি প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেওঁলোকে যদিহে কম্পিটেটিভ এক্সাম বা চৰকাৰী চাকৰি বাৰু প্ৰস্তুতি চলাই আছে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এতিয়া আমি প্ৰশ্নসমূহলৈ আহোঁ ইয়াৰ প্ৰথম প্ৰশ্ন সুধিছে যে অসমৰ কোনজন ব্যক্তিয়ে হাৰ্গিলা সংৰক্ষণৰ বাবে গ্ৰীণ অস্কাৰ এৱাৰ্ড লাভ কৰিছিলে আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন এ পূৰ্ণিমা দেৱী বৰ্মন এতিয়া আমি জানি লওঁ যে গ্ৰীণ অস্কাৰ এৱাৰ্ড কি হয় এই গ্ৰীণ অস্কাৰ এৱাৰ্ডক উইটলী এৱাৰ্ড হিচাপেও জনা যায় আৰু ইয়াক প্ৰত্যেক বছৰে প্ৰদান কৰে উইটলী ফাণ্ড ফৰ নেচাৰে যিসকল গ্ৰাছৰুট লেভেলৰ লিডাৰ যিসকলে পৰিৱেশ সংৰক্ষণৰ বাবে বিশেষ অৱদান আগবঢ়াই আহিছে তেওঁলোকক উৎসাহ যোগাবলৈ এই বঁটাবিধ প্ৰদান কৰা হয় আৰু ইয়াত কাৰেণ্ট এফেয়াৰ্চৰ এটা প্ৰশ্ন বা এটা তথ্য আছে যে দুহেজাৰ একৈছ চনত ভাৰতৰ পৰা নাগালেণ্ডৰ ৱাই নোক ফৰ্মে এই বঁটা বিধ লাভ কৰিবলৈ সক্ষম হৈছে আৰু তেওঁ এবিধ ৰেয়াৰ আমুৰ ফেলকন নামৰ চৰাইৰ সংৰক্ষণৰ লগতে তেওঁৰ কনচেপ্ট বায়'ডাইভাৰ্চিটি পিছ কৰিডৰৰ বাবে এই গ্ৰীণ অস্কাৰ এৱাৰ্ড তেওঁ লাভ কৰিছে গতিকে আকৌ প্ৰকাৰ এইটো আহিব পাৰে গতিকে এই নামটো ৱাই নুকলু ফৰ্ম আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব দ্বিতীয় প্ৰশ্নটো হৈছে দুহেজাৰ ঊনৈছ চনত ৰেমন মেগজেজে এৱাৰ্ড ভাৰতৰ কোনজন জাৰ্ণেলিষ্টে লাভ কৰিছিল আৰু উত্তৰটো হ'ব অপশ্যন ডি ৰবিশ কুমাৰ তেওঁ এন ডি টিভিৰ এজন জাৰ্ণেলিষ্ট হয় লগতে আমি জানি থোৱাটো ভাল যে ৰেমন মেগজেজে এৱাৰ্ড কি হয় এই ৰেমন মেগজেজে এৱাৰ্ড ফিলিপাইন্সৰ কেপিটেল মানিলাত প্ৰত্যেক বছৰে একত্ৰিছ আগষ্টত প্ৰদান কৰা হয় ফৰ দি ফিল্ড অফ ইমাৰজেণ্ট লিডাৰশ্বিপ আৰু এই ৰেমন মেগজেজে এৱাৰ্ড এছিয়াৰ সৰ্বোচ্চ সন্মান লগতে এছিয়াৰ নবেল প্ৰাইজ হিচাপে গণ্য কৰা হয় আৰু এই বঁটা বিধক ফিলিপাইন্সৰ তৃতীয়জন প্ৰেছিডেণ্ট ৰেমন মেগজেজেৰ নামেৰে নামাকৰণ কৰা হৈছে এতিয়া আমি আহোঁ তিনি নম্বৰ প্ৰশ্নলৈ আৰু তিনি নম্বৰ প্ৰশ্নত সুধিছে যে ভাৰতৰ এগৰাকী ছ'চিয়েল ৰিফৰ্মাৰ যাক ফাৰ্ষ্ট ফিমেল টিচাৰ অৱ ইণ্ডিয়া বুলি কোৱা হয় তেওঁ কোন হয় আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন বি সাৱিত্ৰী বাই ফুলে সাৱিত্ৰী বাই ফুলে ঊনৈছশ শতিকাৰ এগৰাকী ছ'চিয়েল ৰিফৰ্মাৰ আছিলে তেওঁ বহুতো সমাজ সংস্কাৰৰ কামত জড়িত হোৱাৰ লগতে বিশেষকৈ ৱোমেন এডুকেশ্যনৰ বাবে তেওঁ কাম কৰিছিলে ন বছৰ বয়সত তেওঁ জ্যোতিৰাও ফুলে যাক আমি জ্যোতিবা ফুলে হিচাপেও চিনি পাওঁ তেওঁৰ লগত বিবাহপাকত আৱদ্ধ হৈছিলে ইয়াত এটা গুৰুত্বপূৰ্ণ তথ্য হৈছে যে ওঠৰশ আঠচল্লিছ চনত জ্যোতিবা ফুলে আৰু সাৱিত্ৰী ফুলে এখন স্কুল খুলিছিলে আৰু সেই স্কুলখন ওৱে ৱমেনৰ বাবে আছিলে আৰু এই স্কুলখনেই ভাৰতৰ প্ৰথমখন মহিলাৰ বিদ্যালয় যাক নেকি এজন ভাৰতীয়ই ইয়াক প্ৰতিষ্ঠা কৰিছিলে কুৱেশ্যন নম্বৰ ফ'ৰত সুধিছে মেক ইন ইণ্ডিয়াৰ লগত বিষয়ে আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন চি চিলয়েট অফ এ লায়ন অন দি প্ৰৌল মেড এণ্টাৰেলী অফ কক্ছ কুৱেশ্যন নম্বৰ ফাইভত সুধিছে যে মধ্য প্ৰদেশৰ দি নেশ্যনেল চাম্বল চেংচুৰি ক্ৰিটিকেলি এন এণ্ডেঞ্জাৰ্ড কোনবিধ প্ৰাণীৰ হোম বা ঘৰ হয় আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন ডি ঘড়িয়াল আৰু এই ঘড়িয়ালক আই ইউ চি এন অৰ্থাৎ ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰে ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড বুলি ঘোষণা কৰিছে কুৱেশ্যন নম্বৰ ছিক্স ইয়াত সুধিছে যে চিৰ বাট্টি এটা ৰহস্যজনক ঘটনা ইয়াক ক'ত দেখা যায় উত্তৰটো কৰাৰ আগত আপোনালোকক কৈ ল'ব বিচাৰিছোঁ যে চিৰ বাট্টি এটা হৈছে ৰহস্যজনক ঘটনা য'ত নেকি ৰাতিৰ আকাশত এটা উজ্জ্বল পোহৰ বা জুইৰ পোহৰ গতি কৰি থকা দেখা যায় আৰু ইয়াত পোহৰৰ ৰংটো ৰঙা নীলা হালধীয়া ইত্যাদিলৈ সলনি হৈ থাকে কাচি চিন্ধি ভাষাত এই চিৰৰ অৰ্থটো হৈছে ঘোঁচ অৰ্থাৎ ভূত আৰু বাটি মানে হৈছে লাইট আৰু ইয়াক দেখা যায় অপশ্যন বি ৰান অফ কাচত আৰু এই ৰান অফ কাচ আছে গুজৰাটত আৰু এই ৰান অফ কাচ হৈছে ইণ্ডিয়াৰ লাৰ্জেষ্ট ছল্ট মাৰ্চ কুৱেশ্যন নম্বৰ ছেভেন ইয়াত সুধিছে যে স্বচ্ছ ভাৰত মিছনে কোন চনৰ ভিতৰত অ'পেন ডেফিকেশ্যন ফ্ৰী আৰু স্বচ্ছ ভাৰত এচিভ কৰিবলৈ এইম কৰিছে আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন এ টু থাউজেণ্ড নাইণ্টিন কুৱেশ্যন নম্বৰ এইট অসমৰ কোনজন বিজ্ঞানীৰ জীৱনৰ আৰু তেওঁৰ কৰ্মৰ বিষয়ে এছ চি আৰ টিৰ ক্লাছ নাইন আৰু টেনৰ কিতাপত তেওঁৰ বিষয়ে অন্তৰ্ভুক্ত কৰিছে আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন বি পদ্মশ্ৰী উদ্ভৱ ভৰালী আৰু তেওঁ দুহেজাৰ ঊনৈছ চনত পদ্মশ্ৰী বঁটা লাভ কৰিছিল আমি সকলোৱে জানো যে তেওঁ এজন অসমৰ বিখ্যাত আৱিষ্কাৰক কুৱেশ্যন নম্বৰ নাইন হুইচ অফ দি ফলয়িং ছুইমাৰ্ছ ওৱান ফাইভ গ'ল্ড মেডেলছ ইন দি ছুইমিং ইভেণ্ট ইন দি ৰিচেণ্টলি হেল্ড খেলো ইণ্ডিয়া ইউথ গেমছ ইন গুৱাহাটী আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন এ শিভাংগী শৰ্মা কুৱেশ্যন নম্বৰ টেনত সুধিছে অ' বি অ' আৰ ৰ অৰ্থটো কি আৰু ইয়াৰ অৰ্থটো হৈছে অপশ্যন বি ওৱান বেল্ট ওৱান ৰ'ড দি ব্ৰেইন চাইল্ড অফ দি চাইনিজ প্ৰেছিডেণ্ট জি জিনপিং ফৰ কানেকটিভিটি কুৱেশ্যন নম্বৰ ইলেভেন এন এডিটিভ ইজ মিক্সড উইথ এল পি জি ফৰ ইমিডিয়েট ডিটেকশ্যন অফ এনি লিকেজ অফ ইট হোৱাট ইজ দিছ এডিটিভ আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন বি ইথাইল মাৰ্কাপ্তান কুৱেশ্যন নম্বৰ টুৱেলভত সুধিছে সতীসাধনী কোন ডিনেষ্টিৰ শেষৰগৰাকী ৰাণী আছিলে আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন চি চুতীয়া ডিনেষ্টি তেওঁ নীতিপালৰ পত্নী আছিলে আৰু সতী সাধনী দিৱস পালন কৰা হয় একৈছ এপ্ৰিল কুৱেশ্যন নম্বৰ থাৰ্টিন হু ইজ দি প্ৰেজেণ্ট চিফ ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া অৰ্থাৎ সেই সময়ত যেতিয়া প্ৰশ্ন কাকতখন কাটিছিল তেতিয়াৰ চিফ ইলেকশ্যন কমিশ্যনাৰ আছিলে অপশ্যন এ সুনীল আৰোৰা আৰু বৰ্তমানৰ অৰ্থাৎ দুহেজাৰ একৈছ চনত চীফ ইলেকশ্যন কমিশ্যনাৰ হৈছে সতীশ চান্দ্ৰা কুৱেশ্যন নম্বৰ ফ'ৰটিন দি অৰোৰা বৰেলছ অলছ' নন এছ ডি নৰ্থাৰ্ণ লাইটছ কেন বি চিন ইন দি স্কাইজ অফ অপশ্যন ডি নৰৱে কুৱেশ্যন নম্বৰ ফিফটিন হিষ্টৰিক গনৱানা লেণ্ডমাক্স ভাৰতৰ কোনখন ৰাজ্যত পোৱা যায় আৰু ইয়াৰ উত্তৰ হৈছে অপচন এ অন্ধ্ৰ প্ৰদেশ কোৱেশ্চন নম্বৰ 16 ৰ হিমাদ্ৰী ইজ এ উত্তৰটো হ'ব অপচন ডি ষ্টেচন ইন দি আৰ্কটিক ৰিজন কোৱেশ্চন নম্বৰ 7 নিউক্লিয়ৰ এনাৰ্জি জেনেৰেচনৰ বাবে ভাৰতত পূৰ্ণ প্ৰথম বাৰৰ বাবে ফাস্ট ব্ৰিডাৰ ৰিয়েক্টৰ এষ্টাবলিছ কোড কৰিছে আৰু ইয়াৰ উত্তৰটো হ'ব অপচন সি কালাপাক্কাম কুৱেশ্যন নম্বৰ এইটিন দি চেণ্ট্ৰেল ৱেল ৰিচাৰ্চ ইনষ্টিটিউট ইজ চিটেটেড ইন এনচাৰ ইজ ডি ধনবাদ কুৱেশ্যন নম্বৰ নাইণ্টিনত সুধিছে হোৱাট ইজ বিকানেৰি নাৰ্মা ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ইট ইজ এ ট্ৰেড নেম ফৰ বিটিকটন কুৱেশ্যন নম্বৰ টুৱেণ্টি এন ইণ্টিগ্ৰেটেড আৰ্লি ৱাৰ্ণিং ছিষ্টেম হেভিং কেপাবিলিটিছ ফৰ ছাৰ্ভিলেন্স ইণ্টাৰচেপন মনিটৰিং এনালিচিছ এণ্ড জেমিং অফ অল কমিউনিকেশ্যন এণ্ড ৰেডাৰ চিগনেলছ ডেভেলপ বাই দি ডি আৰ ডি অ' ফৰ দি ইণ্ডিয়ান আৰ্মি ইজ কল্ড এনচাৰ অপশ্যন বি চাময়ুক্তা কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানত সুধিছে এষ্ট্ৰছেট ইজৰটো বা অপশ্যন এ ৰিম'ট চেঞ্চিং ছেটেলাইট আৰু ইয়াক দুহেজাৰ পোন্ধৰ চনত ছত্তীশ ধাৱন স্পেচ চেণ্টাৰ শ্ৰীহাৰিকটাৰ পৰা ইয়াক লাঞ্চ কৰা হৈছিলে কুৱেশ্যন নম্বৰ টুৱেণ্টি টু ইয়াত সুধিছে যে হোৱাট ইজ এলাইড ফায়াৰবল আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন এ কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী এ ক্ৰেছকোগ্ৰাফ ইজ এ ডিভাইচ ফৰ মেজাৰিং অপশ্যন চি গ্ৰ'থ অফ প্লান্ত কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ ইয়াত সুধিছে যে দুহেজাৰ বিছ চনৰ ৰিপাব্লিক ডেৰ পেৰেডত পাৰ্টিচিপেট কৰা ষোল্লখন ষ্টেট আৰু ইউনিয়ন টেৰিটৰীৰ ভিতৰত কোন স্টেটে প্রথম স্থান লাভ করব সক্ষম হয়েছিল আর ইয়ার উত্তৰটো হয়েছে অপশন ডি আসাম ইয়ার পিছর প্ৰশ্নত সুদিছে যে প্লেনেট ভেনাস হটেজ প্লেনেট হওয়ার কারণ কি ইয়াৰ কারণ হিসাবে আমি যদি চাও ইয়ার গ্রিন হাউস এফেক্ট আর ইয়ার ঠিক বাবে ই হটেজ প্লেনেট ইন দি সোলার সিস্টেম আর গতি উত্তর হব অপশন ডি বথ এন সি কোয়েশন নম্বর টুয়েণি সিক্স ইয়াত সুদিছে যে লোকসভাত উপস্থাপন করা কোনো এটা বিল মানি বিল হয় নহয় নয় তাক কোনে সার্টিফাই করে ইয়াৰ উত্তৰটো হ'ব দি স্পীকাৰ অফ দি লোকসভাৰ তেওঁৱেই এটা বিল মানি বিল হয়নে নহয় তাৰ ওপৰত ডিচিশ্যন লয় আৰু বৰ্তমানৰ স্পীকাৰ হৈছে ওম বিৰলা কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন ইয়াত সুধিছে যে কোনটো অনুচ্ছেদক ভাৰতীয় সংবিধানৰ প্ৰাণ বা আত্মা বুলি অভিহিত কৰা হয় আৰু উত্তৰটো হৈছে অপশ্যন ডি আৰ্টিকেল থাৰ্টি টু এই আৰ্টিকেল থাৰ্টি টু হৈছে ৰাইট টু কনষ্টিটিউচনেল ৰিমেডিজ অৰ্থাৎ সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ আৰু এই আৰ্টিকেল থাৰ্টি টুৱে আমাৰ মৌলিক অধিকাৰসমূহ যাতে কোনেও হস্তক্ষেপ কৰিব নোৱাৰে খৰ্ব কৰিব নোৱাৰে তাৰ বাবে ই আমাৰ মৌলিক অধিকাৰসমূহক ৰক্ষণাবেক্ষণ দি আছে বুলি ক'ব পৰা যায় কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট ইয়াত সুধিছে যে কণ্টেনজেঞ্চি ফাণ্ড অফ ইণ্ডিয়াৰ ক্ষেত্ৰত তলৰ কোনটো অপশ্যন শুদ্ধ আৰু শুদ্ধটো হ'ব অপশ্যন এ দি মিনিষ্ট্ৰি অফ ফাইনেন্সে অন বিহাফ অফ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া এই ফাণ্ডখিনি অপাৰেট কৰে এতিয়া আমি জানি লওঁ যে কণ্টি কণ্টিনজুৱেঞ্চি ফাণ্ড আচলতে কি হয় কণ্টিনজুৱেঞ্চি ফাণ্ড অৱ ইণ্ডিয়া ইয়াৰ লগত জড়িত আৰ্টিকলটো হৈছে টু ছিক্সটি চেভেন কিছুমান প্ৰশ্নত ই অহা দেখা যায় কেতিয়াবা সোধে যে আৰ্টিকেল টু টু ছিক্সটি চেভেন কিহৰ লগত জড়িত বা কণ্টিনজুৱেঞ্চি ফাণ্ডৰ লগত জড়িত আৰ্টিকল টো কি হয় আৰ্টিকল টু ছিক্সটি চেভেন ওৱানৰ অধীনত কণ্টিনজেঞ্চি ফাণ্ড অৱ ইণ্ডিয়া এষ্টাব্লিছ কৰা হৈছে আৰু এই ফাণ্ডক ভৱিষ্যতে হ'ব পৰা কিছুমান দুৰ্যোগ বা অনাকাংক্ষিত ঘটনাৰ বাবে ইয়াক ৰখা হয় যেনে বিশেষকৈ প্ৰাকৃতিক দুৰ্যোগ যেনে ফ্লাড হওক বা এনেকুৱা ধৰণৰ বিশেষ পৰিস্থিতি ৰিচেণ্টলি ক'ভিডৰ টাইমতো আমি ইয়াক উদাহৰণ হিচাপে ল'ব পাৰোঁ যে ক'ভিডৰ টাইমত যি ফাণ্ড ইউজ কৰা হৈছিলে সেয়া কণ্টিনজেঞ্চি ফাণ্ডৰ পৰা ইউজ কৰা হৈছিলে এই ফাণ্ডৰ মেক্সিমাম লিমিট হৈছে ফাইভ হাণ্ড্ৰেড ক'ৰ ফাইভ হাণ্ড্ৰেড ক'ৰলৈকে এই ফাণ্ড জমা ৰখা হয় আগতে ফিফটি ক'ৰ'ডৰ আছিলে কিন্তু পিছলৈ ইয়াক ফাইভ হাণ্ড্ৰেড কৰলৈ এক্সিট কৰা হৈছে কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন ইয়াত সুধিছে যে আৰ্টিকল থ্ৰী ফিফটি নাইনে আমাৰ প্ৰেছিডেণ্ট অফ ইণ্ডিয়াক কিহৰ সময়ত অথৰাইজ কৰে যে ৰাইট টু মুভ টু ক'ৰ্ট ফৰ এনফৰ্চমেণ্ট অফ ফাণ্ডামেণ্টেল ৰাইটছ তাক ছাছপেণ্ড কৰিব পাৰে আৰু ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ নেশ্যনেল ইমাৰ্জেঞ্চি অৰ্থাৎ নেশ্যনেল ইমাৰ্জেঞ্চিৰ সময়ত আমাৰ যি ফাণ্ডামেণ্টেল ৰাইটছ থাকে তাৰ সেয়া যদি কোনোবাই হস্তক্ষেপ কৰে সেয়া হস্তক্ষেপ কৰিলেও আমি তাৰ বাবে সহায় ল'বলৈ ক'ৰ্টলৈ যাব নোৱাৰোঁ সহজ ভাষাত ক'বলৈ গ'লে আমাৰ ফাণ্ডামেণ্টেল ৰাইটছসমূহ নেশ্যনেল ইমাৰ্জেঞ্চিৰ সময়ত ছাছপেণ্ড কৰি দিয়া যায় এক্সেপ্ট আৰ্টিকেল টুৱেণ্টি আৰু টুৱেণ্টি ওৱান এই আৰ্টিকেল টুৱেণ্টিয়ে দিয়া আমাক অধিকাৰটো হৈছে যে প্ৰটেকশ্যন ফ্ৰম এক্সেচিভ পানিচমেণ্ট আৰু আৰ্টিকেল টুৱেণ্টি ওৱানে আমাক এটা অধিকাৰ দিছে সেয়া হৈছে প্ৰটেকশ্যন অফ লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি এই দুটা অনুচ্ছেদে প্ৰদান কৰা অধিকাৰৰ বাহিৰে আন সকলোসমূহ অধিকাৰ নেশ্যনেল ইমাৰ্জেঞ্চিৰ সময়ত ছাছপেণ্ড কৰি দিয়া যায় অৰ্থাৎ সেয়া হস্তক্ষেপ হ'লেও আমি তাৰ বাবে কৰ্টলৈ যাব নোৱাৰোঁ যিহেতু ইয়াত ইমাৰ্জেঞ্চিৰ প্ৰসংগ আহিছে গতিকে ইমাৰ্জেঞ্চিৰ লগত জড়িত দুটামান কথা আমি জানি চোৱাটো ভাল এই ইমাৰ্জেঞ্চিৰ প্ৰভিজনসমূহ আমাৰ সংবিধানৰ পাৰ্ট এইট্টিনৰ আৰ্টিকল থ্ৰী ফিফটি টুৰ পৰা থ্ৰী ছিক্সটিৰলৈকে এই প্ৰভিজনসমূহ দিয়া হৈছে গতিকে পৰীক্ষাত আহিবও পাৰে যে ইমাৰজেঞ্চিৰ প্ৰভিজনসমূহ কোনটো পাৰ্টত আছে বা কোনটো আৰ্টিকলৰ পৰা কোনটো আৰ্টিকললৈকে আছে আৰু এই প্ৰভিজনসমূহ দিয়া হৈছে যাতে চেণ্ট্ৰেল গভৰ্ণমেণ্ট যাতে চেণ্ট্ৰেল গভৰ্ণমেণ্টে ভৱিষ্যতে হ'ব পৰা যিকোনো এব নৰ্মেল চিটুৱেশ্যন এফেক্টিভলি যাতে ফেচ কৰিব পাৰে তাৰ বাবে এই প্ৰভিজনসমূহ দিয়া হৈছে ইয়াত আৰ্টিকেল থ্ৰী ফিফটি টু নেশ্যনেল ইমাৰ্জেঞ্চি ঘোষণা কৰিব পাৰে ডিউ টু ৱাৰ এক্সটাৰ্ণেল এগ্ৰেছন অ'ৰ আৰ্ম ৰেভিলিয়ন আৰু বৰ্তমানলৈকে ভাৰতত তিনিবাৰ নেশ্যনেল ইমাৰজেঞ্চি ঘোষণা কৰা হৈছে নাইণ্টিন ছিক্সটি টু ছেভেণ্টি ওৱান আৰু ছেভেণ্টি ফাইভত আৰ্টিকেল থ্ৰী ফিফটি ছিক্সে ষ্টেট ইমাৰ্জেঞ্চি বা প্ৰেছিডেণ্টেল প্ৰেছিডেঞ্চ ৰুলৰ লগত ডীল কৰে যেতিয়া এখন ৰাজ্যত ৰাজ্য চৰকাৰে সংবিধানে প্ৰদান কৰা প্ৰভিজনসমূহৰ মতে যেতিয়া গভৰ্ণ কৰিবলৈ ফেইল হৈ যায় তেতিয়া এই প্ৰেছিডেণ্ট ৰুল বা ষ্টেট ইমাৰ্জেঞ্চি ঘোষণা কৰা হয় আৰু আৰ্টিকেল থ্ৰী ফিফটি নাইনে ডিল কৰে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি যেতিয়া দেশৰ ফাইনেন্সিয়েল ষ্টেবিলিটিৰ ওপৰত যেতিয়া থ্ৰেড হয় বা ভয় হয় বা শংকা হয় তেতিয়া এই ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি ঘোষণা কৰিব পাৰে কুৱেশ্যন নম্বৰ থাৰ্টি দি হায়েষ্ট ল' অফিচাৰ ইন ইণ্ডিয়া ইজ অপশ্যন চি এটৰ্নি জেনেৰেল আৰু পৰীক্ষাত কেতিয়াবা আহে যে এটৰ্নি জেনেৰেলক কোনে এপইণ্ট কৰে আৰু তাৰ উত্তৰটো হ'ব প্ৰেছিডেণ্ট হুইটছ কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান হুইটছ পাৰ্ট অফ দ ইণ্ডিয়ান কনষ্টিটিউচন আমাৰ ভাৰতীয় সংবিধানৰ কোনটো অংশক মেঘনাকৰ্তা হিচাপে জনা যায় আৰু উত্তৰটো হ'ব অপশ্যন এ পাৰ্ট থ্ৰী কণ্টেইনিং ফাণ্ডামেণ্টেল ৰাইটছ আৰ্টিকেল টুৱেলভৰ পৰা থাৰ্টি ফাইভৰলৈকে ফাণ্ডামেণ্টেল ৰাইটছৰ লগত জড়িত অনুচ্ছেদসমূহ আছে কুৱেশ্যন নম্বৰ থাৰ্টি টু ইয়াত সুধিছে যে ছেকুলাৰ টাৰ্মটো আমাৰ ভাৰতীয় সংবিধানত কোনটো এমেণ্টমেণ্টৰ সময়ত এড কৰা হৈছিলে আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন ডি ফৰ্টি টু এমেণ্ডমেণ্ট আৰু ইয়াক নাইনটিন চেভেণ্টি ছিক্সত এই এমেণ্ডমেণ্টটো কৰা হৈছিলে আৰু এই ছেকুলাৰ শব্দটোৰ লগতে ছ'চিয়েলিষ্ট আৰু ইন্টিগ্ৰিটি এই দুটা শব্দও আমাৰ কনষ্টিটিউচনত এড কৰা হৈছিলে কোয়েশন নম্বর থার্টি থ্রি ইয়াক সুদিছে যে দি কনস্টিটিউশন থার্টি সিক্স এমেনমেন্ট এক নাইন্টিন সেভেন্টি ফাইভ ডিলস উইথ ই ডিল করে ডিক্লেশন অফ সিকিম টু বি এসোসিয়েটেড উইথ দি ইন্ডিয়ান ইউনিয়ন অৰ্থাৎ নাইন্টিন সেভেন্টি ফাইভ সিকিম ভাৰতৰ অঙ্গরাজ্য হৈছিলে 1949 ফর্টি সিকিম এখন প্রিন্সলি স্টেট আছিলে আৰু নাইন সেভেন্টি ফোরত ভারত সিকিমক এসোসিয়েট রাজ্য বা ষ্টেট হিসাবে ঘোষণা করেছিলভেন্টি ফাইভত ইয়াক ভাৰতৰ অংগৰাজ্য হিচাপে সংলগ্ন কৰা হ'ল কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ হুইচ ওৱান অৱ দ্য ফলিং ইজ নট এ মানি বিল মানি বিল ইয়াৰ তলৰ কোনটো মানি বিল নহয় আৰু ইয়াৰ উত্তৰটো অপশ্যন দি ফাইনেন্স বিল ফাইনেন্স বিল মানি বিল নহয় আৰু এই মানি বিলৰ লগত জড়িত আৰ্টিকলটো হৈছে এশ দহ এইটো পৰীক্ষাত প্ৰায় আহে যে মানি বিলৰ লগত জড়িত আৰ্টিকল কোনটো হয় আৰ্টিকল ওৱান হাণ্ড্ৰেড টেন কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ ইয়াত সুধিছে যে ইউনাইটেড নেশ্যনে ৱৰ্ল্ড পপুলেশ্যন প্ৰছপেক্ট টু থাউজেণ্ড টুৱেলভৰ ৰিপৰ্টত জনাইছে যে ইণ্ডিয়াই চাইনাক পপুলেশ্যনৰ ক্ষেত্ৰত পিছ পেলাব আৰু এই চনটো কোন চনৰ ভিতৰত চাইনাক পিছ পেলাব ইয়াৰ আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন বি দুহেজাৰ আঠাইছ হু ৱাজ এপইণ্টেড এজ দি ফাৰ্ষ্ট চি ইঅ' অৱ দি নীতি আয়োগ আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন চি সিন্ধুশ্ৰী খুল্লাৰ নীতি আয়োগৰ বিষয়ে পৰীক্ষাত প্ৰায়ে আহি থাকে গতিকে আমি জনাতো উচিত নীতি আয়োগৰ বিষয়ে নীতি আয়োগৰ ফুল ফৰ্ম হৈছে নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া ই এক্সট্ৰা কনষ্টিটিউচনেল বডি হয় অৰ্থাৎ কনষ্টিটিউচনৰ কোনো প্ৰভিজনৰ ফলত ইয়াক গঠন কৰা হোৱা নাই ঠিক সেইদৰে ই এক নন ষ্টেটুটৰী বডি হয় অৰ্থাৎ কোনো এক্ট অফ দি পাৰ্লিয়ামেণ্টৰ দ্বাৰা ইয়াক গঠন কৰা হোৱা নাই যিহেতু আগতে আমাৰ প্লেনিং কমিশ্যন আছিলে আৰু সেই প্লেনিং কমিশ্যনত দুহেজাৰ চৈধ্য চনক স্ক্ৰেপ কৰা হৈছিলে আৰু সেই প্লেনিং কমিশ্যনৰ পিছতেই তাৰ সলনি জানুয়ারি এক দুহেজাৰ পোন্ধৰ সনত এই নীতি আয়োগ এষ্টাব্লিছ করা হৈছিলে আৰু এই নীতি আয়োগ এটা থিং টেং এডভাইজরি বডি হয় এই থিং টেং ৱৰ্ডটো মনত ৰাখিবলৈ চেষ্টা কৰিব ভাৰতৰ প্ৰধানমন্ত্ৰী অৰ্থাৎ প্ৰাইম মিনিষ্টাৰ ইয়াৰ চেয়াৰপাৰ্চন হয় অৰ্থাৎ নৰেন্দ্ৰ মোদী ইয়াৰ চেয়াৰপাৰ্চন হয় আৰু ইয়াৰ এজন ভাইস চেয়াৰপাৰ্চন থাকে আৰু ভাইস চেয়াৰপাৰ্চন হৈছে ৰাজীৱ কুমাৰ আৰু এই অপশ্যন এ এই অপশ্যন এৰ অমিতাভ কান্ত হৈছে বৰ্তমানৰ সি ই কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন থাৰ্ড ফাইভ এয়াৰ প্লেনক আন এটা নামেৰে জনা গৈছিলে আৰু তাৰ নামটো হৈছে অপশ্যন এ গেটগিলোজনা এই থাৰ্ড ফাইভ এয়াৰ প্লেনৰ সময়সীমা আছিল নাইণ্টিন ছিক্সটি ওৱানৰ পৰা ছিক্সটি ছিক্সলৈকে কিন্তু এই থাৰ্ড ফাইভ এয়াৰ প্লেনটো ফেইল হৈছিলে কাৰণ সেই সময়ত নাইনটিন ছিক্সটি টুৰ যি চাইনাৰ লগত যুদ্ধ নাইণ্টিন ছিক্সটি ফাইভত আকৌ পাকিস্তানৰ লগত যুদ্ধ ঠিক সেইদৰে তাৰ পিছৰ সময়ছোৱাত খৰাং বতৰৰ বাবে অলপ দুৰ্ভিক্ষ নিচিনা পৰিস্থিতিৰ সৃষ্টি হৈছিলে আৰু আৰু সেইবাবে এই থাৰ্ড ফাইভ এয়াৰ প্লেনখন ছাকচেছ হ'ব পৰা নাছিলে কুৱেশ্যন নম্বৰ থাৰ্টি এইট এমেজৰ ছুইফ ইন দি নাইনথ ফাইভ এয়াৰ প্লেন ৱাছ ইয়াৰ উত্তৰ হ'ব অপশ্যন এ দি এমফেচিছ গিভেন টু পিপলছ ইনভলভমেণ্ট ৱিয়া লোকেল বডিজ ইন দি ডেভেলপমেণ্ট প্ৰচেছ কুৱেশ্যন নম্বৰ থাৰ্টি নাইনৰ সুধিছে যে মহালান বিজ মডেল কোনটো ফাইভ এয়াৰ প্লেনৰ লগত জড়িত আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন বি ছেকেণ্ড ফাইভ এয়াৰ প্লেন আৰু এই ছেকেণ্ড ফাইভ ইয়াৰ প্লেনৰ মূল এইম আছিলে ৰেপিড ইণ্ডাষ্ট্ৰিয়েলাইজেচন আৰু এই মহালান বীজ হৈছে আমাৰ ইণ্ডিয়ান ষ্টেটিষ্টিক্সৰ ফাডাৰ কুৱেশ্যন নম্বৰ ফৰ্টি দি ফাইভ ইয়াৰ প্লেন হুইচ ফ'কাছ অন গ্ৰ'থ উইথ ছ'চিয়েল জাষ্টিছ এণ্ড ইকুইটি ৱাজ লাঞ্চ আণ্ডাৰ দি গভমেণ্ট অফ এই গ্ৰ'থ উইথ ছ'চিয়েল জাষ্টিছ এণ্ড ইকুইটি এইটো এইম আছিলে নাইন ফাইভ ইয়াৰ প্লেনিং আৰু এই নাইন ফাইভ ইয়াৰ প্লেনিঙৰ সময়সীমা হৈছে নাইনটিন নাইণ্টি চেভেন টু টু থাউজেণ্ড টু সেই সময়ত গভৰ্ণমেণ্ট আছিল অটল বিহাৰী বাজপেয়ীৰ কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান ইয়াত সুধিছে যে গভমেণ্ট অফ ইণ্ডিয়াই কোনটো পিৰিয়ডত প্লেন হলিডে' ঘোষণা কৰিছিলে আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন চি নাইণ্টিন ছিক্সটি চেভেন টু ছিক্সটি এইট আচলতে নাইণ্টিন ছিক্সটি চেভেন টু ছিক্সটি নাইনৰলৈকে তিনি বছৰ প্লেন হলিডে আছিলে গতিকে ইয়াৰ উত্তৰ হ'ব অপচন চি নাইণ্টিন ছিক্সটি চেভেন টু ছিক্সটি এইট কুৱেশ্যন নম্বৰ ফ'ৰ্টি টুত সুধিছে যে ইকনমিক প্লেনিং এই কনচেপ্টটো কোনখন দেশৰ পৰা লোৱা হৈছিলে আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন ডি ইউ এছ এছ আৰ অৰ্থাৎ ৰাছিয়া এই ক্ষেত্ৰত আপোনালোকক জনাওঁ যে এই কনচেপ্টটো আনিছিলে আমাৰ সেই সময়ৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰুৱে নাইনটিন ফিফটিত প্লেনিং কমিশ্যন গঠন হৈছিলে আৰু ফিফটি ওৱানৰ পৰা আমাৰ ফাইভ ইয়াৰ প্লেনিংসমূহ আৰম্ভ হৈছিলে কুৱেশ্যন নম্বৰ ফ'ৰ্টি থ্ৰী ইয়াত সুধিছে যে ফিফ ফাইভ ইয়াৰ প্লেনে মেইনলি কিয় ফ'কাছ কৰিছিলে আৰু ইয়াৰ উত্তৰটো অপশ্যন এ গাৰ্বি হটাও এণ্ড চেল্ফ ৰিলায়েন্স গাৰ্বি হাতাও সেই সময়ৰ এটা বিখ্যাত শ্লোগান হিচাপে পৰিগণিত হৈছিলে আৰু সেই সময়ৰ প্ৰধানমন্ত্ৰী আছিলে ইন্দিৰা গান্ধী কুৱেশ্যন নম্বৰ ফৰ্টি ফ'ৰ হোৱাট ইজ এ ৰ'লিং প্লেন ৰ'লিং প্লেন হৈছে অপশ্যন বি প্লেন উইথ ন' ফিক্স ডেট এন কমেচমেণ্ট এন এণ্ড মোৰাৰ্জী দেশাই এই ৰ'লিং প্লেন আৰম্ভ কৰিছিলে আৰু এই ৰ'লিং প্লেন নাইণ্টিন চেভেণ্টি এইটৰ পৰা এইটিলৈকে চলিছিলে কুৱেশ্যন নম্বৰ ফৰ্টি ফাইভ আণ্ডাৰ হুইচ প্লেন ডিড দি গভাৰ্মেণ্ট ইণ্ট্ৰডিউচ এন এগ্ৰিকালচাৰেল ষ্ট্ৰেটেজি হুইচ গেভ ৰাইজ টু দি গ্ৰীণ ৰিভলিউচন আৰু এই গ্ৰীণ ৰিভলিউচন আৰম্ভ কৰিছিলে থাৰ্ড প্লেনিঙৰ সময়ছোৱাত থাৰ্ড থাৰ্ড প্লেনিঙৰ পিছফালে যিহেতু ড্ৰথ হৈছিলে সেইবাবে অলপ প্ৰডাকশ্যন কমি গৈছিলে তাৰ ফলশ্ৰুতিতে এই গ্ৰীণ ৰিভলিউচন আৰম্ভ হৈছিলে আৰু এটা ইয়াৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন হৈছে যে হুই ইজ দি ফাডাৰ অফ গ্ৰীণ ৰিভলিউচন মানে ভাৰ ভাৰতৰ গ্ৰীণ ৰিভলিউশ্যনৰ ফাডাৰ হিচাপে জনা যায় এম এছ স্বামীনাথন আৰু এই গ্ৰীণ ৰিভলিউচনৰ সময়ত ৰাইচ আৰু হুইট প্ৰডাকশ্যনৰ ওপৰত অধিক গুৰুত্ব দিয়া হৈছিলে তাৰ বাবে মেক্সিকো আৰু ইউ এছ এ ৰ পৰা এইচ ৱাই ভি চিড্ছ আনিছিলে কুৱেশ্যন নম্বৰ ফৰ্টি ছিক্স ফৰ ইণ্টাৰ্নেল ফাইনেন্সিং অৱ ফাইভ ইয়াৰ প্লেনছ দি গভৰ্ণমেণ্ট ডিপেণ্ডছ অন ইয়াৰ উত্তৰ অপশ্যন ডি টেক্সন পাব্লিক বণ্ড ডেফিচিট ফাইনেন্সিং কুৱেশ্যন নম্বৰ ফৰ্টি চেভেন ইয়াত সুধিছে যে তলৰ কোনটো স্কীমে মাল নিউট্ৰিচন যোনটো যবলেম তাক এড্ৰেছ কৰে আৰু ইয়াৰ উত্তৰটো হব অপশন এ পোশন অভিয়ান কোয়েশন নম্বর ফৰ্টি এইট ইয়াত সুধিছে যে ইন্ডিয়ার নাইনটিন সিক্সটি সিক্স এন্ড নাইনটিন ওৱান ইণ্ডিয়ান ইন্ডিয়ান ডি ডিভেলুট কৰা হৈছিলে আৰু এই ডিভেলুয়েশনের এইমটা কী আসলে আর এই কেটা অপশনের ভিতর অপশন ওয়ান আর থ্রি দুইটাই শুদ্ধ হয় গতিকে ইয়াৰ উত্তৰটো হব অপশন এ কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিনাইনৰ সুধিছে যে তলৰ কোনকেইটা অপচনে ইকনমিক ডেভেলপমেণ্টক এক্সপ্লেইন কৰে অপচন এ ইম্প্ৰুভ ইন টেকন'লজি ইনভলভ এইটো হয় ইম্প্ৰুভমেণ্ট ইন দি প্ৰডাকশ্যন এইটো হয় ইম্প্ৰুভমেণ্ট ইন দি ডিষ্ট্ৰিবিউচন ছিষ্টেম গতিকে এই তিনিওটাই ইকনমিক ডেভলপমেণ্টক এক্সপ্লেইন কৰে গতিকে ইয়াৰ উত্তৰ হ'ব অপশ্যন ডি অল অফ দি এবভ কুৱেশ্যন নম্বৰ ফিফটি টু বুষ্ট ইকনমিক গ্ৰ'থ দি গভৰ্ণমেণ্ট ইজ ম'ষ্ট লাইকলী টু ইয়াৰ উত্তৰ হ'ব অপশ্যন চি প্ৰভাইড ইনচেণ্টিভছ টু ইনভেষ্ট ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ কুৱেশ্যন নম্বৰ ফিফটি ওৱানৰ পৰা হাণ্ড্ৰেডৰলৈকে ইয়াৰ পিছৰ ভিডিঅ'টোত আলোচনা কৰিম এই ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে সেয়া কমেণ্ট চেক্নত জনাব পাৰিব আৰু ইয়াৰ পিছৰ ভিডিঅ'সমূহত আপোনালোকে কি টপিকৰ ওপৰত আলোচনা কৰাটো বিচাৰে সেয়াও কমেণ্ট চেকশ্যনত জনাব পাৰিব গতিকে আজিলৈ ইমতে সামৰণি মাৰিছোঁ ধন্যবাদ